Hello everyone, welcome and welcome back to another new vlog. So iman din pujar pondor pisot ako class start hoy gol. So basic routine start hoy gol ajir pra ako ahilu class loi aru eya moi oats loi aisilu. Class kini korar pisot bahut bhuk lagi goisile. So oats khai lolu moi overnight oats loi aisilu. Aru epine etia moi ghor goi asu aru baki eku record kora nai. Etu video te iman besi record moi korai nai. Olop solop kiba kibi clip loisilu ekini dekham. আৰু হন্দিয়া আহাৰ পিছত এয়া মই এখিনি লৈ ল'লোঁ খাবলৈ কিবা খাব মন গৈ আছিলে চ' এইখিনি তিয়াই থৈ দিছিলোঁ বুট আৰু মগুমা এইখিনি মই খাই ল'লোঁ আৰু এয়া নেক্সট ডে আকৌ কলেজ আহি গ'লোঁ আজি অলপ এনাৰ্জেটিক ফিল হৈ আছে দুদিন অহাৰ পিছত চ' এতিয়া অফিচত কোনো নাই ক্লাছত আছে মই অকলে আছোঁ অফিচত চ' ভাবিলোঁ অকণমান ৰেকৰ্ড কৰি লওঁ আৰু আজি অলপ ফ্ৰেছ লাগি আছে বাৰু আৰু বহুত দিনৰ পৰা মই ভাবি আছিলোঁ যে কেকৰ বেনাৰ দুটামান বনাম সেইটোৰ কামৰ কাৰণে মই আজি ৰখি গ'লোঁ আৰু বেনাৰ দুটামান বনাই লৈ যাম আজি এলাহ লাগে ইমান দিন ভাবি আছোঁ কিন্তু বনোৱা নহয় চ' ডেৰ ঘণ্টামান বহাৰ পিছত মই দুটা বনাই লৈ গ'লোঁ আৰু নেক্সট ডে এয়া আকৌ মই কলেজ আহি পালোঁ আৰু চবে আলু চপ খোৱা দেখি ময়ো খাই ল'লোঁ আৰু এতিয়া এইটো মোনা যে এইটো মোনা ভৰ্তি কৰি মই লৈ লৈছোঁ এক্সাম কপিছ সেইখিনি চাব লাগিব আৰু আছে ঘৰত আৰু সেইখিনি চোৱা হ'ল বাৰু আৰু এতিয়া এইখিনি চাব লাগিব আৰু এয়া নেক্সট ডে আকৌ মই গৈ আছোঁ কলেজ ইয়াত যে বহুতখিনি ভিডিঅ'ছ একেলগে আছে আপোনালোকে চাই থাকিব আৰু মই টেম্পৰ পিছপিনে বহিছোঁ সেইকাৰণে স্কাৰ্ফ এটা মেৰিয়াই ল'লোঁ আৰু এদিনা আছিলে আমাৰ কলেজত ৱৰ্কশ্বপ আমাৰ এডুকেশ্যন ডিপাৰ্টমেণ্টৰ পৰা পতা হৈছিলে চ' টিচাৰ এজন আহিছিলে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ বহুত ভাল লাগিলে তেওঁৰ স্পীচ ছাৰজনৰ নাম আছিলে প্ৰাঞ্জল বুঢ়াগোহাঁই আৰু তেওঁৰ স্পীচ যে ইমান ভাল লাগিলে কেতিয়াবা কোনোবাই স্পীচ দিলে বৰিং লাগে কিন্তু তেওঁৰ স্পীচ যে অকণো বৰিং লগা নাছিলে বহুত ভাল লাগিলে চ' আমি বহুত এনজয় কৰিলোঁ আৰু বহুত কিবা শিকিব পাৰিলোঁ আৰু তাৰপিছত আহি মই খাই ল'লোঁ ইয়াৰ ফ্ৰাইড ৰাইচ লৈ আহিছিলোঁ মই ঘৰৰ পৰা আৰু তাৰপিছত আকৌ চবে আলু চপ খোৱা দেখি মই আকৌ আলু চপ খাই ল'লোঁ মানে মোৰ ডাইটিং গ'ল ভাৰমে আৰু এতিয়া মই গৈ আছোঁ ঘৰত আকৌ ৰিক্সা ল'লোঁ ইয়াৰ পৰা খোজকাঢ়ি যাবলৈ বহুত টাইম লাগে চ' ৰিক্সা লৈ ল'লোঁ আৰু টমটম নাযায় ইয়াৰ পৰা আৰু সন্ধিয়া অহাৰ পিছত ঘৰৰ পৰা কল কৰিলে বৌয়ে যে আজি ডিনাৰ আমাৰ ইয়াত কৰিবা বুলি মাও কল কৰিলে চ' ৰেডি হৈ গ'লোঁ হাজবেণ্ড মই আৰু শাহুমা তিনিওজন গ'লোঁ আমি আৰু তাত গৈ মই একো ৰেকৰ্ড কৰা নাই চবক পাই মানে চবৰ লগত মানে এনজয় কৰি আছিলোঁ আৰু টিকলা টিকলি আছে আমাৰ সিহঁতক লৈ বহুত বেছি আমি ফূৰ্তি কৰি আছিলোঁ চ' এইবিলাক ৰেকৰ্ড কৰিব পাহৰি থাকিলোঁ আৰু এয়া তাৰ পিছদিনা মই কলেজ গ'লোঁ আৰু দুপৰীয়া টাইমত মই পৰাঠা খাইছিলোঁ আৰু এয়া তাৰ নেক্সট দিনাৰ ভিডিঅ' আমাৰ কলেজত ছোৱালী এজনী আহিছিলে মানে আমাৰ ইয়াতে পি এইচ ডি কৰি আছে পি এইচ ডি স্কলাৰ হয় আৰু তাইৰ যে কলেজত চাকৰি হৈ গ'ল চ' তাই আমাৰ কাৰণে মিঠাই লৈ আহিলে আৰু লগতে বিস্কিটছো আনিছিলে চ' ইয়াতে চাহ বনাই আমি চবে একেলগে খালোঁ আৰু ভিডিঅ'টো কেনেকুৱা পালে জনাব চ' আজিৰ কাৰণে এইখিনিয়ে আছিলে বাই